এইবিলাক খুব কৰিছিলে, জনপ্ৰিয় তেওঁ পাইছে, তেওঁ বহুত ভাল পাইছিলে, মোতকৈও তেখেতে বহুত ভাল পাইছিলে। কিন্তু আমাৰ দুৰ্ভাগ্য, আজি 3 বছৰ হৈছে তেখেতে ল'ৰাৰ, মোৰ সৰু ল'ৰা হয়, এইখিনি দেখিবলৈ নেপালে, সেইকাৰণে বহুত দুখ লাগিছে আজি। গাঁৱৰ ল'ৰা ল'ৰী বহুত উৎসাহ দিয়ে এই বিষয়ত, তেওঁ গাঁৱত ভাওনা সকাম হ'লেতো মানে ঘৰত নাথাকে। যিহেতু আপোনাৰ দিগন্ত হাজৰিকাই বহু চৰ্চিত পাঠান ছবিত অভিনয় কৰিছে, এই ক্ষেত্ৰত আপোনাৰ অনুভৱ কেনেকুৱা আৰু কি ক'ব দৰ্শক? মোৰ অনুভৱ বৰ ভাল লাগিছে, বহুত গৌৰৱবোধ কৰিছোঁ, হয়, বৰ সুন্দৰ অনুভৱ মোৰ।